নমস্কার প্ৰিয় দৰ্শক আজি আমাৰ আলোচনাৰ বিষয়বস্তু হৈছে সাংবাদিকতাত নৈতিকতাবোধৰ অৱক্ষয় আৰু ইয়াৰ প্ৰতিৰোধ এই বিষয়ে কথা পাতিবলৈ আমি আমন্ত্ৰণ কৰি আনিছো এগৰাকী বিখ্যাত সাংবাদিক তথা জ্যেষ্ঠ ব্যক্তি ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ নমস্কাৰ নমস্কাৰ আজিৰ খণ্ডটিলৈ আপোনাক স্বাগতম জনাইছো আপুনি সুদীৰ্ঘ কালজুৰি সাংবাদিকতা তথা তথ্য আৰু জনসংযোগৰ ক্ষেত্ৰখনত জড়িত হৈ আহিছে বিশেষকৈ সাংবাদিকতাৰ ক্ষেত্ৰখনত আপুনি আপোনাৰ বহুমূলীয়া অৱদানেৰে চহকী কৰিছে সেই সাংবাদিকতাৰ বিষয়ে আজি আলোকপাত কৰিব খুজিছোঁ ছাৰ সাধাৰণ অৰ্থত পাঠকে যি জানিবলৈ বিচাৰে তাক জনোৱাটোৱেই হ'ল সাংবাদিকতা বা যি সত্য পাঠকৰ জনাটো প্ৰয়োজন তাক জনোৱাৰ পদ্ধতিয়ে হৈছে সাংবাদিকতা কিন্তু মই আপোনাৰ দৃষ্টিৰে চাব খুজিছোঁ আপুনি কিদৰে সাংবাদিকতাক ব্যাখ্যা কৰিব না সাংবাদিকতা হৈছে মানুহৰ এটা প্ৰবৃত্তিগত কথাৰ এটা বিকাশৰ এটা উন্নত স্তৰ মানুহেই সৌভাগ্যবশতঃ একমাত্ৰ প্ৰাণী যি ভাষাৰ যোগেদি নিজৰ ভাৱ ব্যক্ত কৰিব পাৰে যিহেতু আন আন পশু পক্ষীবিলাকেও নিজৰ অভিজ্ঞতা নিজৰ পদ্ধতিৰে সৈতে ব্যক্ত কৰিব পাৰে পৰুৱাই যেতিয়া এটা বস্তু আৱিষ্কাৰ কৰে তে সি আৱিষ্কাৰ কৰাৰ পিছত তাৰ শাৰীৰিক চলাচলৰ যোগেৰে সি বাকী পৰুৱাবিলাকক খবৰটো দিয়ে ক'ত সেই মঙহৰ টুকুৰা বা চেনীৰ টুকুৰাটো পৰি আছে বা ৰুটিৰ টুকুৰাটো পৰি আছে সেইখিনি খবৰ আধা ঘণ্টাৰ পিছত শ শ পৰুৱাই গম পাই যায় তেওঁলোকৰ এটা কমিউনিকেশ্যন পদ্ধতি আছে কাউৰীবিলাকৰো সেইদৰে ক'ৰবাত ক'ৰবাত পৰি আছে শগুণবিলাকেও আজিকালি শগুণ দেখা নাযায় শগুণবিলাকেও এঠাইত মৰাশ পৰি আছে সেইটো সিহঁতে ওপৰৰ পৰা গম পায় সেইদৰে সহস্ৰ শগুণে সেই মৰাশটোৰ ওচৰলৈ আহে সেইটো জন্তুবিলাকৰ এটা প্ৰবৃত্তিগত কথা কিন্তু মানুহে ভাষাৰ যোগেদি ব্যক্ত কৰিব পাৰে কমিউনিকেট কৰিব পাৰে সেইটো হৈছে মানুহৰ অন্যান্য প্ৰাণীৰ তুলনাত পাৰ্থক্য এতিয়া যিটো আমাৰ সাংবাদিকতাৰ যি অৰ্থত আমি আজি ব্যৱহাৰ কৰোঁ এই সাংবাদিকতাৰ লগত মানুহৰ পৰিচয় আজি 400 বছৰীয়া যে 400 বছৰত যেতিয়া প্ৰথম মানুহে নিজৰ অভিজ্ঞতা বৰ্ণনা কৰিবৰ কাৰণে বাতৰি কাকতৰ আশ্ৰয় ল'লে বাতৰি কাকত আশ্ৰয় লোৱাৰ পিছত 200 বছৰৰ পিছত ৰেডিঅ' আৱিষ্কাৰ হ'ল ৰেডিঅ' আৱিষ্কাৰ হোৱাৰ পিছত টেলিভিশ্যন আৱিষ্কাৰ হ'ল চিনেমা আৱিষ্কাৰ এতিয়া বিভিন্ন পৰ্যায়ত মুখে মুখে বাতৰি বিলোৱাৰ পৰা ছপা বাতৰি তাৰপিছত টেলিফোনৰ বাতৰি তাৰপৰা এইদৰে গৈ গৈ টেলিভিশ্যনৰ বাতৰি বৰ্তমান মোবাইলৰ যুগ আহিছে এতিয়া আমাৰ যিটো অতীতৰ যিটো ব্যৱস্থা আছিলে ধৰক মহাভাৰতৰ যুগতো সঞ্জয়ে ধৃতৰাষ্ট্ৰক মহাৰাষ্ট্ৰৰ যুদ্ধৰ কথা জনাই আছিলে সেইটোও এটা এক ধৰণৰ সাংবাদিকতাই আছিলে নাৰদে স্বৰ্গমত্ৰ বিভিন্ন প্ৰভ্ৰমণ কৰি স্বৰ্গলোকৰ বতৰা মত্ৰৰ বতৰা এইদৰে আদান প্ৰদান কৰি এটা বতৰা প্ৰদান কৰিছে তেতিয়া যিটো সংযোগৰ যিটো কমিউনিকেশ্যন সম্পৰ্কে মানুহৰ এটা ধাৰণা তেতিয়াৰ পৰাই আছিলে ৰামায়ণ মহাভাৰতৰ যুগৰ পৰাই সংযোগৰ বা বাৰ্তা বহনৰ এটা তেতিয়াই এটা মানুহৰ আছিলে আৰু সেইটোৱেই পৰৱৰ্তী কালত প্ৰযুক্তি কৌশলৰ যোগেদি বিকশিত হৈ আধুনিক সাংবাদিকতালৈ আহিলে আৰু এই আধুনিক সাংবাদিকতাত প্ৰথম কথা হ'ল যে এটা ঘটনা ঘটে কি হ'ল কিয় হ'ল ক'ত হ'ল কেনেকৈ হ'ল কাৰ দ্বাৰা হ'ল সেইকাৰণে হোৱাত এইদৰে কেইবাটাও W কেইবাটাও কি কিয় ক'ত ক'লৈ কেনেকৈ ইত্যাদিবিলাকৰ W উত্তৰতেই এটা সাংবাদিকতাৰ এটা যিটো প্ৰচেছ বা প্ৰক্ৰিয়া তাতেই নিহিত থাকে তাতেই সন্নিৱিষ্ট হৈ থাকে এতিয়া এইখিনি যিবিলাকে এই গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে পৰিচালিত কৰে সেইবিলাকে হৈছে সাংবাদিক এটা ঘটনা ঘটিছে এখন যুদ্ধ লাগিছে মৃত্যু ঘটিছে প্ৰলয় হৈছে নেপালত ভূমিকম্প হৈছে সেই ভূমিকম্পৰ বতৰাটো জানিব লাগিব ভূমিকম্প কেনেকৈ হ'ল সেইটো জনাব লাগিব এইদৰে
যুদ্ধ হ'ল কিমান মানুহ মৰিল কেনেকৈ আক্ৰমণ হ'ল এই গোটেইখিনি বৰ্ণনা দিয়াটো হৈছে এটা এটা ঘটনা ঘটিছে আৰু সেই ঘটনাটো কেনেকৈ ঘটিল তাক বৰ্ণনা দিয়া হৈছে আৰু সেই গোটেইখিনি তাৰ কিমানখিনি হতাহত কিমানখিনি লোকচান এই গোটেইবিলাকৰ ৰাইজক জনাই দিয়াটো আৰু মানুহে তেতিয়া নিজে সেই ঘটনাৰ লগত উপস্থিত নাথাকিও নিজে সেই ঘটনাৰ লগত ভুক্তভোগী নোহোৱাকৈও তেওঁ সেই সাংবাদিকে যোগান ধৰা তথ্যৰ পৰা তেওঁ সেই ঘটনাখিনি জানিব পাৰে আফগানিস্তানত যুদ্ধ হৈছে ইৰাকত যুদ্ধ হৈছে পাৰস্যত যুদ্ধ হৈছে বা কংগোত গৃহ বিবাদ লাগিছে বা পাকিস্তানত মছজিদৰ ওপৰত গুলীবৰ্ষণ হৈছে এই প্ৰত্যেকটো অভিজ্ঞতাৰ ক্ষেত্ৰত যিবিলাক সংশ্লিষ্ট ব্যক্তিৰ 4,000 কিলোমিটাৰ দূৰৰ মানুহবিলাকৰ যিটো অভিজ্ঞতা কৰুণ অভিজ্ঞতা আনন্দপূৰ্ণ অভিজ্ঞতা বা বেদনাদায়ক অভিজ্ঞতা সেই সকলোবিলাক অভিজ্ঞতাৰ হুবহু বৰ্ণনা সাংবাদিকে 5,000 কিলোমিটাৰ দূৰৰ মানুহক পৰিৱেশন কৰে সেইটো হৈছে সাংবাদিকৰ সাংবাদিকে যিটো ঘটিছে সেইটো পৰিৱেশন কৰিব শুদ্ধভাৱে কোনো বিকৃতি নকৰাকৈ অতিৰঞ্জিত নকৰাকৈ আৰু কোনো নতুন কল্পনাৰ ৰহণ নকৰাকৈ ছাৰ সাংবাদিকতাৰ উদ্দেশ্য আছে এই ধৰক সংবাদ জনোৱা সংবাদ বুজোৱা সংবাদ পৰিচালনা কৰা আৰু সংবাদ পৰিৱেশনা কৰা কিন্তু বৰ্তমান আমি যিবোৰ সংবাদ দেখি আছোঁ শুনি আছোঁ বা পঢ়োঁ এইবোৰৰ মাজত সাংবাদিকতাৰ সঁচা যি উদ্দেশ্য সেই উদ্দেশ্য প্ৰতিফলিত হৈছেনে সাংবাদিকতাৰ জন্ম হৈছিল ঘটনাটোৰ হুবহু তাৰ তথ্য পৰিৱেশনৰ কাৰণে কিন্তু হুবহু অৰ্থত এইটো নুবুজায় যে এগৰাকী বালিকাক ধৰ্ষণ কৰা হ'ল গোটেই দৃশ্যটো আপুনি তাত পৰিৱেশন কৰিব লাগিব সেইটো অৰ্থ নহয় কিন্তু এটা ঘটনা ঘটিল সেইটো কৰুণ ঘটনা হ'ব পাৰে আনন্দপূৰ্ণ ঘটনা হ'ব পাৰে বীৰৰো সম্পূৰ্ণ হ'ব পাৰে বা দেশৰ স্বাধীনতা জড়িত এটা আনন্দ হৰ্ষোল্ফুল্লিত এক ঘটনা হ'ব পাৰে সেই বিভিন্ন ঘটনাক হুবহুভাৱে অতিৰঞ্জন নকৰাকেই তাৰ ৰাইজৰ আগত শ্ৰোতাৰ আগত দৰ্শকৰ আগত পৰিৱেশন কৰাটো হৈছে সাংবাদিকতাৰ দায়িত্ব এতিয়া সাংবাদিকতাই আজি এতিয়া সম্পূৰ্ণ জীৱনৰ প্ৰতি মায়ামোহ ত্যাগ কৰি সম্পূৰ্ণ সাহসেৰে সৈতে আফগানিস্তানত তেওঁলোকে গৃহ বিবাদৰ সময়ত বহু সাংবাদিকে ডেকা গাভৰু বহুতে হাতত কেমেৰা লৈ পেলাই তেওঁলোকে ঘূৰি ফুৰিছে ইৰাকৰ যুদ্ধক্ষেত্ৰত তাঞ্জানিয়াৰ সেই সন্ত্ৰাসজড়িত অঞ্চলবিলাকত বিভিন্ন অঞ্চলত সেই কেমেৰা হাতত লৈ নোটবুক হাতত লৈ সাংবাদিকে পুৰুষ মহিলা সমন্বিতে তেওঁলোকে সেইবিলাক ঠাইত ঘূৰি ফুৰিছে আৰু ঘূৰি ফুৰি কেতিয়াবা হয়তো গুলিত তেওঁলোকে প্ৰাণো বিসৰ্জন কৰিছে এতিয়া এতিয়ালৈকে যোৱা দ্বিতীয় মহাসমৰ প্ৰথম মহাসমৰত যিমানখিনি সাংবাদিকে সংবাদ পৰিৱেশন কৰিবলৈ গৈ প্ৰাণ হেৰুৱাইছিল তাৰ তুলনাত 4 গুণ সাংবাদিকে মৃত্যুবৰণ কৰিলে দ্বিতীয় মহাসমৰত দ্বিতীয় মহাসমৰ পিছত যিমানখিনি আফগানিস্তান ইৰাক পেলেষ্টাইনকে ধৰি আলজেৰিয়া পাকিস্তান এই গোটেইবিলাক দেশত যিমানবিলাক সন্ত্ৰাসমূলক বা ধ্বংসমূলক বা যুদ্ধ হৈছে সেইবিলাকত কমেও 2,000 জাৰ্ণেলিষ্টৰ মৃত্যুবৰণ হৈছে আৰু বিভিন্ন ঠাইত যিবিলাক সন্ত্ৰাস হৈছে দুৰ্নীতিমূলক মাফিয়া ৰাজ হৈছে সেইবিলাকৰ কাৰণে আমাৰ অসমকে ধৰি অসমৰে এতিয়া প্ৰায় 30 গৰাকী সাংবাদিকে তেওঁলোকে কৰ্মৰত অৱস্থাত প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে সন্ত্ৰাসবাদীৰ হাতত বা মাফিয়াৰ হাতত এইদৰে সত্য উদঘাটনৰ কাৰণে ৰাইজক সত্য পৰিৱেশনৰ কাৰণে তেওঁলোকে দিবলগীয়া হয় কিন্তু তাতেই কিছুমানে আদৰ্শৰ পৰা ভ্ৰষ্ট হৈ তেওঁলোকে যিটো কৰিব লাগে তাকে নকৰি মানুহক বিভ্ৰান্ত কৰে আৰু সেই সাংবাদিকে সঁচা সাংবাদিকে ৰাইজক বিভ্ৰান্ত কৰিব নালাগিব সঁচা সাংবাদিকে আচল তথ্যটো কেনেকৈ কোনে আক্ৰমণ কৰিলে কিয় আক্ৰমণ কৰিলে পাকিস্তানী 3টাই আহি ভাৰত আক্ৰমণ কৰিলে তাত আৰু লুকাবলগীয়া নাই কাৰণ পাকিস্তানী ধৰা পৰিছে সেই পাকিস্তানীয়ে নিজেই কৈছে যে মই পাকিস্তানৰ তাত লুকাবলগীয়া নাই তাত আৰু লাজ পাবলগীয়া নাই যে তাত সঁচা কাহিনীটো ওলাইছে কিন্তু কোনোবাই হয়তো পাকিস্তানে হয়তো গ্ৰহণ নকৰিব পাৰে ঠিক তেনেকেই ক'ৰবাত বিৰাট লোকচান হৈছে চৰকাৰীভাৱে বহুত নিৰ্মাণ কৰা হৈছিলে বহুত টকা অপচয় হ'ল বহুত টকা ইঞ্জিনিয়াৰ আৰু ঠিকাদাৰে খালে
তাত আর লুকাবলগিয়া না সেইখিনি সঁচা কথা ওলাবলৈ গৈছে কিমান হাজাৰ কোটি টকীয়া প্ৰকল্পত মাত্ৰ কেইশমান টকা খৰচ কৰা হ'ল বাকী গোটেই হাজাৰ কোটি টকা লোকচান হৈ গ'ল তেনেকুৱা সত্যখিনি আমাক লাগে কাৰণ ৰাইজে সাংবাদিকৰ পৰা সেইখিনিয়ে বিচাৰে যে যিখিনি ঘটিছে তাৰ সত্য নিখুঁত আৰু নিৰ্ভুল তথ্য আমাক লাগে স্যার এতিয়া বর্তমান সাংবাদিকতার ক্ষেত্রখন ব্যাপক হয়ে পড়েছে আর এই ক্ষেত্রখনত বহু সাংবাদিক জড়িত হয়ে পড়েছে এতিয়া কথা হল এনেকে কোৱা হয় যে অল রিপোর্টার্স আর জার্নালিস্ট বাট অল জার্নালিস্ট আর নট রিপোর্টার্স আপনার দৃষ্টিত সাংবাদিক কোন সাংবাদিকতা যেনেকে সাহিত্য এক কলা সাহিত্য যে এক সৃষ্টিশীল প্রতিভার এক প্রকাশ ঠিক তেনেকেই সাংবাদিকতাও এক কলা সাংবাদিকতে সাংবাদিকসকলে ঘটনা ঘটিলেহে তেওঁ তাৰ ৰিপৰ্টিং কৰিব সেইকাৰণে এটা ঘটনা ঘটিব লাগিব এটা ভাব উদয় হ'ব লাগিব এটা ভাবৰ সৃষ্টি হৈছে ক'ৰবাত এখন মহাকাব্য ক'ৰবাত ৰচনা কৰা হৈছে মহাকাব্য পৃথিৱীত বিপ্লৱ সৃষ্টিকাৰী কোনোবা এঠাইত এক মহাগ্ৰন্থ প্ৰস্তুত হৈছে সেই পৃথিৱীত বিপ্লৱ সৃষ্টিকাৰী সেই মহাগ্ৰন্থখনৰ জন্মটো এক বিপ্লৱ আৰু সেই বিপ্লৱৰ বাৰ্তাটো বাতৰি কাকতত বা টেলিভিশ্যনত বা ৰেডিঅ'ৰ যোগেদি সাংবাদিকে দিব পাৰে সেইবিলাক হৈছে কি গঠনমূলক সাংবাদিকতা আৰু তাকে নকৰি সাংবাদিকে যদি উদ্দেশ্যপ্ৰণোদিতভাৱে বা কাৰোবাৰ স্বাৰ্থপূৰ্ণ উদ্দেশ্যে বিকৃতভাৱে কিবা পৰিৱেশন কৰিব নলগীয়া কথা পৰিৱেশন কৰে তাৰ দ্বাৰা সমাজৰ বা ৰাষ্ট্ৰৰ কোনো উপকাৰ নহয় সেইকাৰণে আজি আদৰ্শগত আদৰ্শনিষ্ঠ সাংবাদিকতা আৰু আদৰ্শভ্ৰষ্ট সাংবাদিকতা দুটা কথা আছে কিছুমানে পইচাৰ বিনিময়ত কাম কৰিছে পইচাৰ লেলেহত কোম্পানীৰ লাভৰ প্ৰতি লক্ষ্য ৰাখি কিছুমানে সস্তীয়া জনপ্ৰিয়তা ৰাইজক এক শ্ৰেণী মানুহক নিম্নৰুচি চৰিত্ৰাৰ্থৰ কাৰণে তেওঁলোকে কদৰ্য বাতৰি পৰিৱেশনৰ দ্বাৰা তেওঁলোকে এক নিম্নৰুচি সৃষ্টি কৰিছে সেইটোৰ সলনি উন্নত ৰুচিবোধৰ দ্বাৰা ৰাইজক সঁচা নিৰ্ভুল তথ্য পৰিৱেশন কৰি শুদ্ধ সমাজৰ নিকা সমাজৰ পিনে নিয়াটো হৈছে সাংবাদিকসকলৰ কৰ্তব্য আৰু দায়িত্ব সেইসকলেহে আচলতে সত্যৰ প্ৰতি সমাজৰ প্ৰতি আৰু ভৱিষ্যতৰ প্ৰতি বৰ্তমান সত্যৰ প্ৰতি বৰ্তমানৰ সমাজখনৰ কল্যাণৰ প্ৰতি আৰু ভৱিষ্যতৰ সভ্যতাৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি যিবিলাক সাংবাদিকে লিখে আৰু কাম কৰে সেইসকলে হৈছে আদৰ্শবাদী সাংবাদিক আৰু তেওঁলোকে হৈছে প্ৰকৃত সাংবাদিক ছাৰ আমি সাংবাদিকতাৰ বহুখিনি কথা জানিলোঁ মূল কথাটোলৈ আহিছোঁ যে সাংবাদিকতাত নৈতিকতাবোধ দৰকাৰনে আজিৰ সাংবাদিকতাত সেই নৈতিকতাবোধৰ অৱক্ষয় দেখা গৈছে নেকি পৃথিৱীৰ সকলো বৃত্তিতেই নৈতিকতাৰ অবিহনে কোনো কাম নহয় নৈতিকতা নথকা কামবিলাক হ'ল চৌৰি কাম বেশ্যাগিৰি যিবিলাকত নৈতি নাই সেইবিলাকৰ কামে হৈছে কি নিকৃষ্ট কাম চুৰি কামটো কোনো হত্যাৰ কাম চুৰি কাম এইবিলাক ডকাইতি কাম বা বেশ্যাগিৰি এইবিলাক কামে হৈছে নিম্ন ধৰণৰ কাম সেইবিলাক কামে সমাজৰ অপকাৰ কৰে সেইবিলাক কাম হৈছে আমাৰ আদৰ্শ কাম নহয় তাৰ বিপৰীতে সাংবাদিকতা হৈছে সেইটো কাম যিটোৱে সমাজৰ উপকাৰ কৰিব তাত স্পষ্ট নিকাৰ কথা আছে সেইকাৰণে ইয়াত হৈছে কি সততা আদৰ্শ এইটোৱে হৈছে মূল কথা আৰু এইটো আমাৰ বৰ্তমান ক্ষেত্ৰত দেখা যায় যে এক শ্ৰেণী সাংবাদিকে তেওঁলোকে পইচাৰ বিনিময়ত কিছু কাম কৰে কিছুমান ক্ষেত্ৰত দেখা যায় যে ডাঙৰ ডাঙৰ কোম্পানীয়ে তেওঁলোকে বজাৰত বস্তু দিয়েছে সেই বজাৰত বস্তু উলিয়াবিলাকৰ কোম্পানীটোৰ কাৰণেই তেওঁলোকে হয়তো ৰাইজক ঠগিছে কিন্তু সেই ৰাইজক ঠগা সেই কোম্পানীটোৰ সপক্ষেই এক শ্ৰেণী সাংবাদিকে পইচাৰ বিনিময়ত তেওঁলোকৰ প্ৰশংসা কৰি তেওঁলোকে বাতৰি পৰিৱেশন কৰিছে এইদৰে সমাজক ক্ষতি কৰা হয় শুদ্ধ আদৰ্শনিষ্ঠ সাংবাদিকৰ কামৰ দ্বাৰা সমাজ ক্ষতিগ্ৰস্ত হ'ব নোৱাৰে সমাজক ক্ষতিগ্ৰস্ত হোৱা কোনো কামেই আদৰ্শবান সাংবাদিকে কেতিয়াও কৰিব নোৱাৰে কিন্তু যিসকল ব্যক্তিয়ে ক্ষুদ্ৰ ব্যক্তিস্বাৰ্থ চৰিতাৰ্থৰ কাৰণে
এসাম নিজ চরিত্রৰ বা সমাজ বিরোধী শক্তিৰ কিৰণক হিচাপে হাতৰ পুতলা হিচাপে কাম কৰি টকা পয়সা উপার্জন করে সেইটুক আমি সাংবাদিকতা বুলি কব নোৱাৰো। অবশ্যে তেনেকুৱা সাংবাদিকতা আছে যি দুর্নীতিপরায়ণ মুখ্যমন্ত্রীর পৰা টকা পয়সা লৈ ফ্ল্যাট লৈ সেই দুর্নীতিপরায়ণ মুখ্যমন্ত্রী তেওঁ উত্তর প্রদেশরে হোক বা তামিলনাড়ুরে হোক সেই দুর্নীতিপরায়ণ মুখ্যমন্ত্রী সকলের হয়ে দুর্নীতিপরায়ণ মন্ত্রী হয়ে পেলায় যশগান গায় আর সেই দুর্নীতিপরায়ণ মন্ত্রী মুখ্যমন্ত্রী বা প্রধানমন্ত্রীর সুরক্ষা দিবর কারণে হাতত কলম তুলি লয়। কিন্তু তেনেকুৱা ধরনের দুর্নীতিপরায়ণ ব্যক্তিক সুরক্ষা দিয়া সাংবাদিকে সমাজক ভয়ানকভাবে ক্ষতি করে কাহানিও কেতিয়াও সমাজক উপকার করব নয়। স্যার, আপনি হালধিয়া সাংবাদিকতার কথাই কেছে, এতিয়া হালধিয়া সাংবাদিকতার পরিভর বেশি যেন লাগে, এই যে সাংবাদিকতা নৈতিকতা বোধর অবক্ষয় ঘটিছে, প্রকৃত সাংবাদিকতা বহু ক্ষেত্রত পাবলৈ নাইকিয়া হয়েছে, এই বস্তুবোৰ কেনেকে রোধ করব পাৰি? যেনেকে স্কুলিয়া লোরাবিলাকে এপল খাওয়াটো হলে মালভোগলটো খোৱা সলনি এই চানাচুর জাতীয় কিছু মিক্সার খাই ভাল পায়, বজার আনি থাকা কিছু যাবিল সম্পূর্ণ অপকারী, সেই অপকারী চানাচুর জাতীয় বস্তুবিল যে লড়ি খাই ভাল পায়, আপেল বা কলটো হয়তো সিমান পছন্দ করে, ঠিক তেনেকেই কিছু মানুষে শুদ্ধ সুন্দর বাতরি সলনি রহন শনা সেইবিল বাতরি পছন্দ করে, যা বাতরি সত্যতা না থাকলেও তার রহন আছে, ভাষা আছে, কারুকার্য আছে, চাতুর্য আছে, চমক আছে, তেনেকুৱা কিছু এক শ্রেণীর নিম্নরুচির মানুষে বিচারে। আর এই নিম্নরুচির মানুষবিলাকর মাজতেই বহুত পয়সা আছে, তাহলে পয়সা খরচ করে হাতত মদর গিলাস লোকে আনন্দ করব খোঁজে, আর ঠিক তেনেকে হাতত বাতরি কাকত লৈ দুর্নীতিপরায়ণ মানুষবিলাকে সেইবিল বাতরি পড়ি ভাল পায়, যাকত এনেকুৱা ধরনের রস আছে, যাবিলাকর উন্মত্ততা আছে, আর সেইবিল পড়ি রস পাল পায়, আর এক শ্রেণীর বাতরি যোগানকারিয়ে সেই শ্রেণীর প্রয়োজন বা চাহিদা লক্ষ্য রাখি পরিবেশন করে, আর তেনেকুৱা ধরনের মালিক আছে কারণে তেনেকুৱা বাতরি চলি আছে। হয়, তার মানে আপনি যে সাংবাদিক সকল বা সংবাদ ক্ষেত্র যিমান দায়ী তার লগতে মানে আমার যে সকল দর্শক শ্রোতা পাঠক আছে তেওঁলোকো দায়ী, তেওঁলোকৰ ৰুচিবোধ দায়ী, সেইটো কথাই কব খোঁজে নেকি? আজি অল ইন্ডিয়া রেডিও ধুনিয়া বাতরি পরিবেশন হয়, দূরদর্শনত বড় ধুনিয়া বাতরি পড়ে, কিন্তু আগর দিনত যে অল ইন্ডিয়া রেডিওর আকাশবাণীর বাতরি যিমানে শুনিছিলে আজি সিমানে নুশুনে। আজি মই নিজেই কৈছো দৈনিক অসম কাকতখন অতি উচ্চ পর্যায়ের কাগজ, কিন্তু দৈনিক অসমৰ তুলনাত আন কাগজ আছে যার চাহিদা বেশি, কিন্তু যিখিনি শুদ্ধ নিকা ভাল খবর সেইখানে দৈনিক অসমত আছে, কিন্তু উত্তেজনা অনেক আপনার নিম্নরুচি নিম্ন প্রবৃত্তি উত্তেজিত করবা মশলা নথকার কারণে দৈনিক অসম কিছু মানুষ ভাল নাপায়। ঠিক যেনেকেই স্কুলিয়া লড়াই আপেলর সলনি চানাচুর খাই ভাল পায়, মিক্সার খাই ভাল পায়, ঠিক তেনেকেই এক শ্রেণী পড়ুয়ে ভাল দৈনিক অসমে বা আকাশবাণীয়ে যোগান ধরা দূরদর্শনে যোগান ধরা বাতরি সলনি উত্তেজনাপূর্ণ যৌনোদ্দীপক বাতরি লাগে, সেইবিল বাতরি যি শ্রেণী কাকতে বা যুক্ত টেলিভিশনে দিব পারে সেইখিনিকে গ্রহণ করে, সেইকারণে সরখিনি ক্ষেত্রত এই বজরুয়া ধরনের দর্শক আর শ্রোতার নিম্ন রুচির কারণে এক শ্রেণী ব্যবসায়ীয়ে বাধ্যত পড়ি কেবলমাত্র ব্যবসায়ের কারণে লাভের কারণেই বাতরি কাকত টেলিভিশন ইত্যাদিবিলাকর মানদণ্ড নিম্ন করবলে বাধ্য হয়েছে। কিন্তু স্যার, এই অবক্ষয় রোধ করব নারি নাকি? এনেকাকে হয়ে থাকলে আমার ভবিষ্যৎ প্রজন্ম এনে বাতরিয়েই লব, তার মাজতে চলি থাকবে। এটা এলোক সম্পূর্ণ আমি যে বহিষ্কার পৃথিবীর আন ঠাইতো হওয়া নাই, আজি আমার নাঙঠা দৃশ্য যে আমার আমার অসমতেই বা ভারতেই যে হয়েছে নহয় গোটেই পৃথিবীতে হয়েছে, আমাতক পশ্চিমীয়া দেশবিলাকত বেশি নাঙঠ, আর পশ্চিমীয়া দেশবিলাকতেই এই নিম্নরুচির গল্পবিলাক যাবিলাক প্রচলন হয়েছে, সেই নিম্নরুচির বাতরি প্রচলনের যে প্রক্রিয়া সেইটা পশ্চিমতেই আরম্ভ করেছে, সেখানে সমগ্র পৃথিবীতে এই চলিছে,
আৰু যেতিয়া দেখিব মানুহবিলাক সম্পূৰ্ণ শিক্ষিত হৈ উঠিব যথেষ্ট সজাগ হ'ব তেতিয়া আপোনা আপুনি এনেকুৱা বজাৰ নাইকিয়া হৈ যাব তথাপিও স্যার আমার যে মানসিক সংস্কার সেইটাও কিন্তু হব লাগিব কারণ আমার রুচি উধর সলনি ঘটাব লাগিব আমার এটা যেনেক দৈনিক অসমের চাহিদা বহাবর কারণে অকল দৈনিক অসমেই কাম নকরে সমাজত একটা চিন্তা হব লাগিব ঠিক তেনেকে জাগরণ আহিব ঠিক তেনেকে পুরনি সাম মানুষের দরে আকাশবাণীর বাতরি শুনবলে আকাশবাণীর সলনি এটা অন্য ঠাইত কিবা কিবি শুনে আকাশবাণী বা দূরদর্শনের বাতরি শুনার প্রতি মানুষের ধারণা আহিব লাগিব আর সেইটো সৃষ্টি করব আর তার লগে লগে আকাশবাণী দূরদর্শন আর দৈনিক অসমেও তেওঁলোকৰ পুরোনা যেটো পদ্ধতি আছে সেই পুরোনা পদ্ধতিটো নতুন চাম বিকৃত রুচির মানুষখিনিক লাহে লাহে আকর্ষণ করবর কারণেও তেওঁলোকেও নতুন পদ্ধতি নতুন কৌশল প্রয়োগ করার প্রয়োজন আছে যাতে লাহে লাহে সেই মানুষবিলাকে গ্রহণ করবেন আপুনি স্যার খুব গুরুত্বপূর্ণ কথা কলে এই সম্পর্কে আর স্যার আপুনি ভারতের আটাইতকৈ জ্যেষ্ঠ কর্মরত সাংবাদিক সাংবাদিকতার ক্ষেত্রখনত আপুনি বহু বছর ধরে জড়িত হয়ে আছে ইয়ার অতীত আর বর্তমান খুব যে ধারা সাংবাদিকতার সেই ধারা আপুনি খুব সুন্দরকৈ দেখি আছে এতিয়ার সাংবাদিকতার ধারাক লৈ আপুনি সুখী নে প্রত্যেক যুগের প্রত্যেক সাংবাদিকে নিজ নিজ দায়িত্ব পালন করে আছে লক্ষ্মীনাথ বেজবৰুৱাৰ দিনৰ যি চাওঁ সাংবাদিক আছিলে লক্ষ্মীনাথ ফুকনৰ দিনৰ যিখিনি সাংবাদিক আছিলে সতীশ কাকতিৰ দিনৰ চন্দ্ৰপ্ৰসাদ শইকীয়াৰ দিনৰ যিবিলাক সাংবাদিক সেইবিলাকৰ চামে চামে সুকীয়া সুকীয়া দৃষ্টিভংগী চামে চামে আহি আছে লক্ষ্মীনাথ বেজবৰুৱাৰ দিনৰ সাংবাদিকে হয়তো আজি ক'ব লক্ষ্মীনাথ ফুকনৰ দিনৰ সাংবাদিকক নিম্নৰুচি বুলি ভাবিব ঠিক তেনেকৈ এটা জেনেৰেশ্যনৰ একোটা একোটা জেনেৰেশ্যনৰ পার্থক্য আছে ৰুচিৰ পার্থক্য আছে মনোবৃত্তিৰ পার্থক্য আছে আৰু যোগ্যতাৰ পার্থক্য আছে আজি এতিয়া আমাৰ জিসাম সাংবাদিকে এতিয়া কাম চলাইছে সেইখিনি মানুহে সেইখিনি মানুহৰ প্ৰতিহে তেওঁলোকৰ একে সমদৃষ্টিসম্পন্ন সমৰুচিসম্পন্ন মানুহখিনিৰ চাহিদা আর মনোবৃত্তি যোগানোর কারণে কামখিনি করেছে আজির যখন সাংবাদিক বিমলা প্রসাদ চলিহা বা গোপীনাথ বরদলৈ যুগের মানুষখিনির চাহিদা পূরণের কারণে কাম করা নাই আজি পোট লাইট আর আধুনিক মানুষখিনির কারণে করেছে সেই কারণে আজি যেহেতু যুগের পরিবর্তন হয়েছে যুগের পরিবর্তনের লগে আমার পরিবেশনের প্রক্রিয়া বদলি হয়েছে পদ্ধতি বদলি হয়েছে কিন্তু উদ্দেশ্য এইটো মূল মন্ত্র হব লাগিব যে আমার সকলোরে মূল মন্ত্র হব লাগিব এটা সামূহিক প্রগতি এটা সামূহিক বিকাশ বিকাশের প্রক্রিয়া যাতে বাধাগ্রস্ত নহয় তার প্রতি যি ক্ষেত্রতেই না থাকক তেওঁ একোটা পবিত্র দায়িত্ব আছে যাতে বিকাশের প্রক্রিয়া বৌদ্ধিক বিকাশ মানসিক বিকাশ অর্থনৈতিক আর সামাজিক বিকাশ সকল ধরনের বিকাশের প্রক্রিয়া যাতে পথরুদ্ধ নহয় তার কারণে সকলোই যত্ন করব লাগিব স্যার আপনাকে আকৌ লগ পাম আজিলৈ ধন্যবাদ ধন্যবাদ সাংবাদিকতাত নৈতিকতাবোধৰ অবক্ষয় আৰু প্ৰতিৰোধ এই সম্পৰ্কে আমাৰ আলোচনাৰ প্ৰথম খণ্ডটি শুনিলে আজিৰ আলোচনাত ভাগ ললে জ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰ চক্ৰৱৰ্তী স্যাৰে আজিৰ আলোচনাৰ এই খণ্ডটি ইমানতে সামৰিছোঁ।